পৰম্পৰা অক্ষুণ্ণ ৰাখি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিলে সভাপতি ভৱেশ কলিতাই। পূৰ্বৰ সভাপতি ৰঞ্জিত দাসে প্ৰতিষ্ঠা কৰি থৈ যোৱা পৰম্পৰা অলপো খেৰফেৰ নোহোৱাকৈ ৰক্ষা কৰিলে ৰাজ্যিক বিজেপিৰ বৰ্তমানৰ সভাপতিজনে। সেই পৰম্পৰা হৈছে দেশৰ স্বাভিমান আৰু গৌৰৱৰ প্ৰতীক জাতীয় পতাকাক ওলোটাকৈ উত্তোলন কৰা, মানে বিজেপিৰ ওলোটা পৰম্পৰা। ৰাজ্যিক বিজেপিৰ কাৰ্যালয় খেঙেৰাবাৰীত থাকোঁতে ওলোটাকৈ পতাকা উত্তোলন কৰিছিল ৰঞ্জিত দাসে। ওপৰে গেৰুৱা মাজত শুকুলা, তলত শ্যামল নহৈ পতাকা উৰুৱাই দিয়াৰ পিছত হৈছিল ওপৰে শ্যামল, মাজত শুকুলা আৰু তলত গেৰুৱা। এবাৰ নহয় দুবাৰকৈ ওলোটাকৈ পতাকা উত্তোলন কৰিছিল সেই বছৰকেইটাত। খেঙেৰাবাৰীত প্ৰতিষ্ঠা হোৱা ৰাজ্যিক বিজেপিৰ সেই ওলোটা পৰম্পৰা এইবাৰ বক্ষীস্থলৈ নিলে ভৱেশ কলিতাই। এয়া চাওক, ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত পতাকা উত্তোলন কৰিছে ভৱেশ কলিতাই। উত্তোলন কৰাৰ পিছতেই খোৱা দোৱা লাগিল। 140 কোটি ভাৰতীয়ৰ মান স্বাভিমানৰ প্ৰতীক তিৰংগ পতাকা দেখোন ওলোটাকৈ উৰিছে। ভুলটো ধৰিব পাৰি যেনিবা পুনৰ নমাই আনি আকৌ এবাৰ উত্তোলন কৰিলে। কিন্তু পতাকা উত্তোলনৰ ভুলটো ধৰা পৰিল ঠিকেই। তাতোকৈ গৰ্হিত কাম এটা কৰিলে ভৱেশ কলিতাই। পতাকা উত্তোলন কৰিবলৈ পুষ্পসজ্জিত বেদীত চেণ্ডেল পিন্ধি উঠিল ভৱেশ কলিতা, আৰু চেণ্ডেল পিন্ধিয়েই উত্তোলন কৰিলে পতাকাও। ভৱেশ কলিতাৰ এই কাণ্ডই স্বাভাৱিকতে বিব্ৰত কৰি তুলিলে উপস্থিত নেতাকৰ্মীক। পুষ্পসজ্জিত বেদী চেণ্ডেলেৰে গচকি চেণ্ডেল পিন্ধিয়েই পতাকা উত্তোলন কৰি ইমান ডাঙৰ গৰ্হিত কাম কৰাৰ পিছতো ভৱেশ কলিতাই কিন্তু সমস্ত দুখ জাপি দিলে আৰক্ষীৰ ওপৰত। মাজামিলি মই কৈছোঁ ঠিকে আছেনে, ৰাখিব নাজানি জান হস্পিটেল পুলিচ। মাজামিলি মই কৈছোঁ ঠিকে আছেনে, ৰাখিব নাজানি জান হস্পিটেল পুলিচ। আৰু নিজে চেণ্ডেল পিন্ধি পতাকা উত্তোলন কৰা সন্দৰ্ভত টু এটাও নকলে সভাপতি কলিতাই। সততে সংস্কাৰৰ কথা কোৱা বিজেপি নেতা এজনৰ এয়া আকৌ কি ধৰণৰ সংস্কাৰ? ব্যুৰো ৰিপৰ্ট, DY365।